নমস্কাৰ মই উৎপল সরকারি তথ্য অনুসৰি অসমত কোভিডত মৃত্যুৰ সংখ্যা 6000 কিন্তু আমেরিকা যুক্তরাষ্ট্রের এক সংস্থার তথ্য অনুসৰি অসমত কোভিডত মৃত্যুৰ সংখ্যা প্রায় 119000 ঠিক তেনেকৈ সরকারি তথ্য অনুসৰি সমগ্র দেশতে কোভিডত মৃত্যুৰ সংখ্যা প্রায় 500000 কিন্তু এক সমীক্ষার প্রতিবেদন অনুসৰি দেশত কোভিডত মৃত্যুৰ সংখ্যা প্রায় 40000 অর্থাৎ সরকারি তথ্যতকৈ প্রায় 8 গুণ বেশি সবিশেষ জনাম কিন্তু তার আগতে দি ক্রসকারেন্ট বুলেটিনত আগবঢ়াইছো দিনটোৰ এটা চর্চিত উক্তি লাহে লাহে আপনাদের দেখিছে এইখন সরকারের দিনত আগত গাঁত ভিক্ষারী ঘুরি ফুরিছিল এতিয়া ভিক্ষারী কিন্তু মই গাঁত কতো দেখা নাই ভিক্ষা খুঁজি ঘুরি থাকবলগা মানুষ কতো হওয়া নাই বিনা পয়সায় চাউল ঘর খাবলে পাইছে এক পুটি চাউল ঘরে ঘরে খুঁজে কোনো পেট প্রবর্তাবলগা হওয়া নাই গতিকে এইটো আমার রাজ্যখনের কারণে ডাঙর কথা যে আজি আজি রাজ্যখনত আগতে আপনাদের দেখিছে এজন লোকে বেগ এটা লৈ দিনটো ঘুরি ঘুরি হয়তো 1 কিলোমান চাউল 20 ঘর 40 ঘর 50 ঘর মানুষ ঘুরার পিছত পায় আমি প্রত্যেকে ঘর নিজৰ নহলেও টেমা তাতে এক অলপ চাউল কোনোবা এজন আহিলে দিবলে থৈ দিওঁ যে তেওঁ দুপৰীয়াখন আহিছে তেওঁৰ ঘৰত হয়তো খাবলে নাই আমার অভাব থাকলে আমি মুঠি তেওঁক দিওঁ দিনটো ঘড়ি 1 কিলো 1.5 কিলো চাউল হয়তো তেওঁৰ হয় আৰু সেইটোৰে পেট পৰ্বতায় আজি বিনা পয়সায় মাহ দিনৰ চাউল একেলগে তেওঁ ঘৰত পাইছে 1 টকাও দিব লগা হোৱা নাই গতিকে ৰাস্তায় পদূলিয়ে কতো ভিক্ষাৰী নাই এইটো ডাঙৰ কথা হৈছে যে অসমত ৰাস্তায় পদূলিয়ে এতিয়া ভিক্ষাৰী নাই আৰু নিজে লোকৰ ঘৰৰ চাউল খুলি ভাত খাব লগা হোৱা নাই এইটো পৰিৱৰ্তন এই চৰকাৰৰ দিনত হৈছে এইটো এটা ডাঙৰ পৰিৱৰ্তন গতিকে এই চৰকাৰৰ দিনত সকলোৱে দুমিলা দুমুখী খাবলৈ পাইছে কিবা এটা উপাৰ্জন হৈছে কিবা এটা সকলোৱে পাইছে ল'ৰা ছোৱালী স্কুল কলেজত পঢ়িবলৈ পাইছে শিক্ষা অনুষ্ঠান হয় রাজ্য উন্নয়নের দিকে মন্ত্রী কেশব মহন্তর মন্তব্য এই সরকারের দিনত রাজ্যত নোহা হল ভিক্ষারী গাঁয়ে ভূয়ে দেখিবলৈ নাই ভিক্ষারী হিমন্ত বিশ্ব শর্মার সরকারের গুণ বখানি আজি এই মন্তব্য করলে মন্ত্রীজনে কিন্তু প্রশ্ন উত্থাপন হব শাসনলৈ অহার পূর্বে কি প্রতিশ্রুতি দিছিল বিজেপিয়ে প্রতিশ্রুতি ভিক্ষারী নির্মূল আছিল নে প্রতিশ্রুতি আছিল নিবনুয়া নির্মূলর রাজ্যত ভিক্ষারী নাই কিন্তু লাখে লাখে আছে নিবনুয়া 2018ত পঞ্জীয়নভুক্ত নিবনুৱাৰ সংখ্যা আছিল 20,24,446 জন দক্ষতা নিয়োগ আৰু উদ্যমিতা বিভাগৰ তথ্য অনুসৰি বিগত বৰ্ষৰ জুন পৰ্যন্ত ৰাজ্যৰ নিয়োগ বিনিময় কেন্দ্ৰসমূহত সৰ্বমুঠ 21,50,871 জন নিবনুৱাই পঞ্জীয়ন কৰিছে দৈনিক অগ্ৰদূতৰ এক বাতৰি অনুসৰি ইয়াৰ পৰৱৰ্তী সময়ত 2021ৰ 27 ছেপ্টেম্বৰৰ পৰা চলিত বৰ্ষৰ 20 জানুৱাৰীলৈ 2,53,800 জনে অনলাইন পঞ্জীয়ন কৰিছে 2021ৰ 27 ছেপ্টেম্বৰৰ পৰা 2022ৰ 20 জানুৱাৰীলৈ ৰাজ্যৰ নিয়োগ বিনিময় কেন্দ্ৰসমূহত পঞ্জীয়ন কৰিছে 2,53,800 গৰাকী নিবনুৱাই অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাৰ এবছৰত 1 লাখক চাকৰি প্ৰদান কৰাৰ বিপৰীতে 4 মাহত জন্ম হ'ল অতিৰিক্ত 2.5 লাখ নিবনুৱা ৰাজ্যত ভিক্ষাৰী নোহোৱা হ'ল কিন্তু কেতিয়া নোহোৱা হ'ব নিবনুৱা সেই উত্তৰ এতিয়া কেশৱ মহন্তই দিবনে দেশত কোভিডৰ প্ৰকৃত মৃত্যুৰ সংখ্যাক লৈ বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈ আহিছে ভাৰত চৰকাৰে লুকুৱাইছে নেকি কোভিডত মৃত্যুৰ প্ৰকৃত তথ্য শেহতীয়াকৈ 10 মাৰ্চত দি লাঞ্চেছত প্ৰকাশ পাইছে এক সমীক্ষাৰ প্ৰতিবেদন আমেৰিকাৰ স্বাধীন গৱেষণা সংস্থা ইনষ্টিটিউট ফৰ হেল্থ মেট্ৰিক্স এণ্ড ইভালুৱেশ্যনে চলোৱা এক সমীক্ষা অনুসৰি কোভিডত মৃত্যুৰ হাৰ বিশ্বৰ ভিতৰতে সৰ্বাধিক ভাৰতত এই সমীক্ষা অনুসৰিয়ে অসমত কোভিডত মৃত্যুৰ সম্ভাৱ্য সংখ্যা প্ৰায় 119000 উল্লেখনীয় যে এই সমীক্ষার প্রতিবেদন মুক্তি হওয়ার আগলৈ অসমত সরকারি তথ্য অনুসৰি কোভিডত মৃত্যুৰ সংখ্যা আছিল 6,160 গৰাকী সেইবাবে উত্থাপন হৈছে প্রশ্ন কোভিডত মৃত্যুৰ প্রকৃত সংখ্যা লুকুৱাইছিল নেকি অসম সরকারে করোনাকালীন সময়ত সমগ্র বিশ্বত আনুষ্ঠানিক তথ্য অনুসৰি মৃত্যুৰ সংখ্যা 79 লাখ কিন্তু সমীক্ষার প্রতিবেদন অনুসৰি এই সময়ছোৱাত সম্ভাব্য মুঠ মৃত্যুৰ সংখ্যা 182 মিলিয়ন উল্লেখনীয় যে এই প্রতিবেদন অনুসৰি কোভিডকালত ভাৰতত মৃত্যুৰ হাৰ বিশ্বৰ ভিতৰতে সৰ্বাধিক আনুষ্ঠানিক তথ্য অনুসৰি ভাৰতত কোভিডত মৃত্যুৰ সংখ্যা প্ৰায় 5 লাখ কিন্তু দি লাঞ্চেছত প্ৰকাশিত প্ৰতিবেদন অনুসৰি ভাৰতত কোভিডত মৃত্যুৰ সম্ভাৱ্য সংখ্যা হ'ব প্ৰায় 40.7 লাখ অৰ্থাৎ ভাৰত চৰকাৰে প্ৰকাশ কৰা আনুষ্ঠানিক তথ্যতকৈ ই 8 গুণ বেছি
সমীক্ষাৰ প্ৰতিবেদন অনুসৰি কোভিডে বিধ্বস্ত কৰা ৰাষ্ট্ৰৰ দ্বিতীয় স্থানত আছে আমেৰিকা। আমেৰিকাই দিয়া তথ্যত মুঠ কোভিডত মৃত্যুৰ সংখ্যাতকৈ 14 গুণ অধিক মৃত্যুৰ সম্ভাৱনা ব্যক্ত কৰিছে এই প্ৰতিবেদনে। ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত 8খন ৰাজ্যত মৃত্যুৰ হাৰ ভয়াৱহ আছিল বুলি ব্যক্ত কৰিছে। সেই অনুসৰি উত্তৰ প্ৰদেশত চৰকাৰী তথ্যমতে মৃত্যুৰ সংখ্যা 22,900, কিন্তু সমীক্ষাৰ সম্ভাৱনা অনুসৰি ৰাজ্যখনত মৃত্যুৰ সংখ্যা 5,17,000। একেদৰে চৰকাৰী তথ্য অনুসৰি মহাৰাষ্ট্ৰত মৃত্যুৰ সংখ্যা 1,42,000 যদিও সমীক্ষাৰ সম্ভাৱনা অনুসৰি ৰাজ্যখনত মৃত্যুৰ সংখ্যা 6,16,000। অৱশ্যে ভাৰত চৰকাৰে এই সমীক্ষাৰ প্ৰতিবেদন নাকচ কৰিছে আৰু এয়া ভুল তথ্য বুলি আখ্যা প্ৰদান কৰিছে। আহিছো দিনটোৰ আন কেইটামান গুৰুত্বপূৰ্ণ বাতৰিলৈ। আজি ইউক্ৰেইন ৰাছিয়া যুদ্ধৰ 18নম্বৰটো দিন। নিউয়ৰ্ক টাইমছৰ বাতৰি অনুসৰি আজি ৰাছিয়াই ইউক্ৰেইনত সংঘটিত কৰে 30টাতকৈ অধিক মিছাইল আক্ৰমণ। এই আক্ৰমণত 35জন লোক নিহত হোৱাৰ উপৰিও মৃত্যু হৈছে নিউয়ৰ্ক টাইমছৰ সাংবাদিক ব্ৰেণ্ট ৰেনৰ। আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বাতৰি অনুসৰি ৰাছিয়ান সেনাই কিভৰ পৰা 16 কিলোমিটাৰ দূৰত অৱস্থান কৰিছে আৰু এই কিভৰ সমীপৱৰ্তী এটা অঞ্চলতে মৃত্যু হৈছে নিউয়ৰ্ক টাইমছৰ সাংবাদিক তথা ডকুমেণ্টেৰী ফিল্ম মেকাৰ ব্ৰেণ্ট ৰেনৰ। উল্লেখনীয় যে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰখনৰ 1,300 সেনা যুদ্ধত মৃত্যু হৈছে বুলি ঘোষণা কৰিছে। ইউক্ৰেইন সেনাৰ ক্ষয় ক্ষতি সন্দৰ্ভত এয়াই হৈছে প্ৰথমটো চৰকাৰী বিবৃতি। অন্ত পৰিল কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠক। 5 ৰাজ্যৰ নিৰ্বাচনত বিধ্বস্ত হোৱাৰ পিছতেই ছোনিয়া গান্ধীৰ সভাপতিত্বত অনুষ্ঠিত হৈছিল বৈঠক। বৈঠকত আজি ৰাহুল গান্ধীক দলৰ সভাপতিত্ব প্ৰদানৰ দাবীত দলৰ কেইবাজনো নেতাই বৈঠকত যুক্তি দাঙি ধৰে। ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটে ৰাহুল গান্ধীৰ হাতত কংগ্ৰেছৰ সভাপতি পদ ন্যস্ত কৰাৰ সমৰ্থনত যুক্তি দাঙি ধৰে। বৈঠকৰ পূৰ্বে গেহলটে কয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাহুল গান্ধীক আক্ৰমণ কৰাৰ পিছতহে ভাষণ আৰম্ভ কৰে। ইয়াৰ অৰ্থ আছে, বৈঠকৰ মাজতে কংগ্ৰেছ কাৰ্যালয়ৰ সন্মুখত একাংশ সমৰ্থকে ৰাহুল গান্ধীক সভাপতিৰ পদ অৰ্পণৰ দাবীৰে শ্লোগানো দিয়ে। উল্লেখনীয় যে বৈঠকত কংগ্ৰেছ G23 নেতাসকলে কংগ্ৰেছ নেতৃত্বৰ ওপৰত বিষোদগাৰ প্ৰকাশ কৰিছিল। উল্লেখনীয় যে 2019 চনৰ লোকসভা নিৰ্বাচনত ব্যৰ্থতাৰ পিছত কংগ্ৰেছৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিছিল ৰাহুল গান্ধীয়ে। ইয়াৰ পিছতে গঠন হৈছিল G23। ছোনিয়া গান্ধীয়ে দায়িত্ব লৈছিল অন্তৱৰ্তীকালীন সভানেত্ৰী পদৰ। শেহতীয়াকৈ 5 ৰাজ্যৰ নিৰ্বাচনী ফলাফল প্ৰকাশৰ পিছতেই পুনৰ নেতৃত্বকেন্দ্ৰিক সংঘাতে জোকাৰিছে কংগ্ৰেছক। পঞ্জাৱত বিজয় সাব্যস্ত কৰাৰ পাছত দেওবাৰে বিজয় ৰেলীত অংশ ল'লে কেজৰিৱালে। ইতিমধ্যে অমৃতসৰৰ বিমানবন্দৰত উপস্থিত হৈছে কেজৰিৱালৰ সৈতে আপৰ শীৰ্ষ নেতৃত্ব। বিমানবন্দৰতে নেতৃত্বক আদৰণি জনাই পঞ্জাৱৰ হ'বলগীয়া মুখ্যমন্ত্ৰী ভগৱন্ত মানে। কাইলৈৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ বাজেট অধিৱেশন। দিছপুৰ বিধানসভাৰ সভাকক্ষত ৰাজ্যপালৰ ভাষণেৰে এই বাজেট অধিৱেশন আৰম্ভ কৰা হ'ব। এই বাজেট অধিৱেশন 1 এপ্ৰিল 2022 অনুষ্ঠিত হ'ব। অধিৱেশনত 2022-23 বৰ্ষৰ বাজেট উত্থাপন কৰা হ'ব। বিত্তমন্ত্ৰী অজন্ত নেওগে 16 মাৰ্চত বাজেট দাখিল কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এইবাৰ আক্ৰমণাত্মক হ'ল প্ৰাক্তন বিজেপি সাংসদ ৰাজেন গোহাঁই। নাম নল'লেও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পৰোক্ষভাৱে কটাক্ষ কৰি তেওঁ কয় যে সাধাৰণ জনতাই ব্যক্তিক নহয় বিজেপি দলকে নিৰ্বাচন কৰিছে, সেয়ে বিশেষ ব্যক্তিৰ বাবে দলটো জনপ্ৰিয় হোৱা বুলি ভাবি অহংকাৰী হোৱা অনুচিত। চাওক কি কৈছিল ৰাজেন গোহাঁই। চকীখনত বহিব পাৰে কিন্তু তেওঁ ভাবিব নালাগে, তেওঁৰ নিজৰ কেপাচিটিৰ কাৰণে সেই চকীখনত বহিছে, দলৰ কেপাচিটিৰ কাৰণে, দলৰ প্ৰতি থকা ৰাইজৰ আস্থা আৰু বিশ্বাসৰ কাৰণে তেওঁ সেই আসনখন পাইছে, বা আমাৰ নিচিনা আৰু বহু কৰ্মীৰ ত্যাগৰ কাৰণে সেই আসনখন পাইছে, কিন্তু তাৰ বাবে আমি তেওঁলোকৰ অহংকাৰ চাবলৈ বিচৰা নাই। আৰু আজি যদি আমাৰ দলত আহি কোনোবাই নেতা হৈছে বা ডাঙৰ ডাঙৰ নেতা হৈছে, তেওঁ যদি ভাবে তেওঁৰ কাৰণে হৈছে, এইটো ভুল ভাবিছে। তেওঁ এই দলত অহাৰ পাছত এই দলৰ প্ৰতি ৰাইজৰ যিটো শ্ৰদ্ধা ভক্তি বা ভালপোৱা আছে, তাৰ বিনিময়তে তেওঁ এই আসনখন বা তেওঁলোকে এই আসনখন পাবলৈ সক্ষম হৈছে, কিন্তু তেওঁক তাৰ কাৰণে অহংকাৰ কৰিবলৈ দলে কৰ্তৃত্ব দিয়া নাই। সেই কথাষাৰ বুজি শুনি আমাৰ নেতৃত্ব চলিব লাগে, কিয়নো অহংকাৰ আমি কাৰো চাব নোখোজোঁ, কিয়নো আমিও বহুত কষ্ট কৰি এই দলটোক আগবঢ়াইছোঁ। কিন্তু এই অহংকাৰটো অত্যন্ত বেয়া কথা, অহংকাৰ মই সহ্য নকৰোঁ, মই ভাল নাপাওঁ কাৰো অহংকাৰ, কিয়নো তুমি নিজে কোনো ডাঙৰ মানুহ হোৱা নাই। মই যদি আজি সাংসদ হৈছোঁ, মই ৰাজেন গোহাঁই হিচাপে হোৱা নাই, মই ভাৰতীয় জনতা পাৰ্টীৰ পদুম ফুল পৰা লৈ ফুৰাৰ কাৰণে পদুম ফুলৰ নামতে ৰাইজে মোক ভোট দি 4 বাৰকৈ সাংসদ পদ বনাইছে। আৰু এইটো নহয় যে কেতিয়াও গামোচাখন পিন্ধাই দিলে নহ'ব, গামোচাখন তেওঁক পিন্ধাইছা, কিন্তু তোমাৰ আজি নতুনসকলে আহি সকলো চব ইয়ে কৰিছে আৰু তেওঁ একোৱেই পোৱা নাই, তেওঁৰ পৰিয়াল চলিবলৈ নাই, অসুবিধা আছে, সেইটো গামোচা পিন্ধা আদৰ দেখুৱালে নহয়, প্ৰকৃত অৰ্থত ফিল্ডত তেওঁক গুৰুত্ব দিব লাগিব। কিন্তু আমি চৰকাৰ গঠন হৈ পেলাই আমি অতীতটো পাহৰি যাব নালাগিছিল। অতীতৰ যিসকল দুখীয়া সাধাৰণ কৰ্মীয়ে যিধৰণে দলটোক ধৰি ৰাখিছিল, আগুৱাই আনিছিল, সেইসকলক সম্পূৰ্ণ অৱহেলা কৰি যদি নতুনকৈ সম্পূৰ্ণ অগ্ৰাধিকাৰ দি দিয়ে আৰু তেওঁলোকৰ হাততে সম্পূৰ্ণ দলটোৰ
ক্ষমতা বা পৰি চালিকা শক্তি দি দিয়ে, সেইটো কিন্তু মই ভাবোঁ উচিত হোৱা নাই। গতিকে ত্যাগৰ মূল্য দলটোত যদি যেতিয়ালৈকে থাকিব তেতিয়ালৈকে দলৰ লংগিভিটি বাঢ়িব, যেতিয়া ত্যাগৰ মূল্য দলৰ নেতাকৰ্মীয়ে দিব নাজানিব তেতিয়া হয়তো দলটোৰ কেতিয়াবা তাৰ লাইফটো শ্বৰ্টো হ'ব পাৰে। তেওঁ আজি অত্যন্ত ডাঙৰ চকীখনত বহিব পাৰে, কিন্তু তেওঁ ভাবিব নালাগে, তেওঁৰ নিজৰ কেপাচিটিৰ কাৰণে সেই চকীখনত বহিছে, দলৰ কেপাচিটিৰ কাৰণে, দলৰ প্ৰতি থকা ৰাইজৰ আস্থা আৰু বিশ্বাসৰ কাৰণে তেওঁ সেই আসনখন পাইছে, বা আমাৰ নিচিনা আৰু বহু কৰ্মীৰ ত্যাগৰ কাৰণে সেই আসনখন পাইছে। কিন্তু তাৰ বাবে আমি তেওঁলোকৰ অহংকাৰ চাবলৈ বিচৰা নাই। আৰু আজি যদি আমাৰ দলত আহি কোনোবাই নেতা হৈছে বা ডাঙৰ ডাঙৰ নেতা হৈছে, তেওঁ যদি ভাবে তেওঁৰ কাৰণে হৈছে, এইটো ভুল ভাবিছে। তেওঁ এই দলত অহাৰ পাছত এই দলৰ প্ৰতি ৰাইজৰ যিটো শ্ৰদ্ধা ভক্তি বা ভালপোৱা আছে, তাৰ বিনিময়তে তেওঁ এই আসনখন বা তেওঁলোকে এই আসনখন পাবলৈ সক্ষম হৈছে। কিন্তু তেওঁক তাৰ কাৰণে অহংকাৰ কৰিবলৈ দলে কৰ্তৃত্ব দিয়া নাই। সেই কথাষাৰ বুজি শুনি আমাৰ নেতৃত্ব চলিব লাগে, কিয়নো অহংকাৰ আমি কাৰো চাব নোখোজোঁ, কিয়নো আমিও বহুত কষ্ট কৰি এই দলটোক আগবঢ়াইছোঁ। কিন্তু এই অহংকাৰটো অত্যন্ত বেয়া কথা। অহংকাৰ মই সহ্য নকৰোঁ, মই ভাল নাপাওঁ কাৰো অহংকাৰ, কিয়নো তুমি নিজে কোনো ডাঙৰ মানুহ হোৱা নাই। মই যদি আজি সাংসদ